So, hello everyone and welcome back once again to the banking platform of Abhith Siksha. Abhith Siksha banking platform tule apnalokok punor moi ako ebar swagatam janaisu. So already apnaloke gom pai je apnaloke thumbnailot dekhibole paise je ami ki kori asilu yar agor class tu ami speed time distance goti homoy aru durottor uporot first jitu introductory session asil introductory session tu ami korisilu jot ami kisuman concept discuss korisilu. So আজি এটু আমাৰ সেকেন্ড ক্লাস হয় আশা কৰো আপোনালোকে আমাৰ ফার্স্ট ক্লাসটো চাইছে সো এই ক্লাসটো আজি আমি আগবঢ়াম কাৰণ আপোনালোকক মই ফার্স্ট ক্লাসটোতে কৈছিলো যে যেটো আমাৰ এটু চ্যাপ্টাৰ হয় বা যেটো আমাৰ এটু টপিক হয় এই টপিকটো বহুত ভাস্ট টপিক হয় সো যেহেতু এটু দীঘলীয়া টপিক আমি লাহে লাহে কনসেপ্ট বিল্ড আপ কৰিম তাৰ পিছত আমি হায়াৰ লেভেল যিবোৰ ট্ৰেইন প্ৰবলেম আছে বা বোথ সেন্স ষ্ট্ৰীমৰো কিছুমান সাব টপিক আছে যেটো ইনক্লুডেড হৈ আছে এই টপিকটোতে সেই টপিকবোৰ আৰম্ভ কৰিম সো আজি এই ক্লাসটো এটা শৰ্ট সেশনে হ'ব এটো সেকেন্ড ক্লাস যেহেতু আমি কি কৰিছিলো কি ডিসকাস কৰিছিলো ফার্স্ট ক্লাসত হেতু আমি অলপ ৰিকল কৰি লম আমি স্পিড টাইম ডিসটেন্সৰ ৰিলেশনটো চাইছিলো আমি কৈছিলো যে যেটো আমাৰ স্পিড টাইম ডিসটেন্স হয় তাৰ মাজত এটা ৰিলেশন ফ্ৰম হয় যেনেকৈ মই কৈছিলো যেতিয়া দুখন vehicle বা দুটা মুভিং অবজেক্টৰ কাৰণে আমাৰ ডিসটেন্সটো ফিক্স হৈ থাকে ইন দ্যাট কেস আমাৰ তেওলোকৰ যেটো স্পিড হয় সেই স্পিডটো তেওলোকৰ টাইমৰ ইনভার্স হৈ যায় তাৰ মানে যেটো টাইম লাগিব সময়টো তেওলোকৰ উল্টা হৈ যায় হেতু বস্তু হে কনসেপ্টটো আমি ডিসকাস কৰিছিলো আৰু হে কনসেপ্টটো কেনেকৈ আমি কোৱেশ্চনত এপ্লাই কৰো সেইখিনি বস্তু মই প্ৰথম ক্লাসটোত এটা কোৱেশ্চনত মই আপোনালোকক দেখুৱাইছিলো ওকে সো তাৰ পিছত আমি ডিসটেন্সটো কনস্ট্যান্ট এবাৰ ধৰিলো যত ডিসটেন্স কনস্ট্যান্ট হলে স্পিড আৰু টাইমটোৰ ইনভার্স ৰিলেশন হৈ যায় ঠিক তেনেকৈ যদি আমাৰ টাইমটো কনস্ট্যান্ট হৈ থাকে সেকেন্ড কনসেপ্ট যেটো আমি ডিসকাস কৰিছিলো ইন সেকেন্ড কনসেপ্টত প্ৰথম কনসেপ্টত আমি ডিসটেন্সটো কনস্ট্যান্ট বুলি ধৰিছিলো আকৌ সেকেন্ড কনসেপ্টত আমি টাইমটো কনস্ট্যান্ট বুলি ধৰিছিলো যেতিয়া টাইমটো কনস্ট্যান্ট হৈ থাকে তেতিয়া স্পিড আৰু ডিসটেন্সৰ মাজৰ যেটো ৰিলেশন হেতু ডাইৰেক্টলি প্ৰপৰ্শনাল হৈ থাকে মানে যিমান বেছি স্পিড হ'ব হিমানখিনি বেছি ডিসটেন্স কভাৰ কৰিব যদি আমাৰ টাইমটো কনস্ট্যান্ট হৈ থাকে দুটা অবজেক্টৰ কাৰণে সো এক্সাম্পলৰ আমি থ্ৰু এক্সাম্পলো আমি ফার্স্ট ক্লাস দিছিলো এটো সো আজি যেহেতু সেকেন্ড ক্লাস হয় আপোনালোকক মই এটা কোৱেশ্চন যেটো কোৱেশ্চন আমি দেখুৱাইছিলো সেই কোৱেশ্চনটো দেখুৱাম তাৰ পিছত আমি বাকিখিনি কনসেপ্ট আমি ইয়াতে এই ক্লাসটোত এই সেশনটোত আমি শিকিবলৈ চেষ্টা কৰিম সো আশা কৰো আপোনালোক সকলোৱে আমাৰ ফার্স্ট ভিডিওটো চাইছে ফার্স্ট ক্লাসটো সো আপোনালোকে আমাৰ যেটো বেংকিং চেনেল আছে অভিত শিক্ষাৰ এতিয়ালৈকে যি সকলে চেনেলটো সাবস্ক্ৰাইব কৰা নাই ফলো কৰা নাই তাই কাইন্ডলি তেওঁলোকে চেনেলটো সাবস্ক্ৰাইব ফলো এন্ড লাইক কৰি দিব সো আমি এতিয়া সেকেন্ড ক্লাসটো বিগিন কৰিম আৰু যি সকলে আমাৰ সেশন বিলাকৰ ৰেকৰ্ডেড ক্লাস চাবলৈ বিচাৰিছে তেওঁলোকে আমাৰ বেংকিং চেনেলটোত টেলিগ্ৰাম চেনেলৰ থ্ৰুদি আমাৰ বেংকিং চেনেলটোত গৈ পেলাই ৰেকৰ্ডেড ক্লাसेस বিলাক তেওঁলোকে চাব পাৰিব ওকে সো আমি সেকেন্ড ক্লাসটো বিগিন কৰিম এতিয়া সো আমি ফার্স্ট ক্লাসত যিখিনি ডিসকাস কৰিছিলো সেইখিনি আমি ইয়াতে আছে এখন পিপিটিতে সো ইয়াতে স্পিড টাইম ডিসটেন্স পার্ট 1 আমি এই পার্টটো ডিসকাস কৰিছিলো আমি ইন্ট্ৰোডাক্টৰি পার্ট এটা কৈছিলো যত আমি কমন ফ্যাকশন ফৰ্মুলা ডিসকাস কৰিছিলো তাৰ পিছত আমি এবোৰ কোৱেশ্চনস আমি কৰিছিলো যত আমি কেস 1 কেস 2 এই কেসটো আমি ডিসকাস কৰিছিলো সো এই কেসটোত আমি কি ডিসকাস কৰিছিলো প্ৰথম ক্লাসটোত জয়খলে ৰিকল কৰিছে তেওঁলোকে নিশ্চয় গম পাব যে কেস 1 কেস 2 প্ৰথম কেসটোত কি হৈ আছে আমাৰ যেটো ডিসটেন্স হৈ আছিল হেতু কনস্ট্যান্ট হৈ আছিল সো যেতিয়া ডিসটেন্সটো কনস্ট্যান্ট হৈ থাকে তেতিয়া কি হয় স্পিডৰ যেটো ৰিলেশন হেতু আমাৰ 1 বাই ইনভার্স অফ 1 বাই স্পিড ইকুয়ালস টু 1 বাই কি হৈ যায় সেকেন্ড কেসটোত যেতিয়া টাইমটো কনস্ট্যান্ট হৈ থাকে তেতিয়া স্পিড ইজ ডাইৰেক্টলি প্ৰপৰ্শনাল টু টাইম হৈ যায় সো এইকিটা বস্তু আপোনালোকৰ লগত মই প্ৰথম ক্লাসটোতে অলৰেডি ডিসকাস কৰি থৈ দিছো সো এতিয়া এটু যেহেতু সেকেন্ড ক্লাস এটু কোৱেশ্চন মই ডিসকাস কৰিছিলো ওকে ডাইৰেক্টলি ইয়াৰ মই ট্ৰেডিশনাল মেথডটো দেখুৱাইছিলো কেনেকৈ ট্ৰেডিশনাল ৱেটো সলভ কৰিব পাৰি আৰু যেটো কনসেপ্ট ৰিলেশনৰ কনসেপ্ট যেটো এই মাত্ৰ মই এখন স্লাইডত দেখুৱালো এই বস্তুটো মই প্ৰথম ক্লাসটোত মই আলোচনা কৰিছো সো এতিয়া এই কোৱেশ্চনটো ডিসকাস কৰা গৈছে ওকে সেম কনসেপ্ট যেনেকৈ স্পিড টাইম আৰু ডিসটেন্সৰ ৰিলেশনটো ইউজ কৰি পেলাই ডাইৰেক্টলি শৰ্ট মেথডত আমি সলভ কৰিব পাৰিছিলো আপোনালোকক মই এটো কৈছিলো যে আপোনালোকে যদি পাৰে এটো ট্ৰেডিশনাল মেথড যেটো আমাৰ ফৰ্মুলা আছে ডিসটেন্স ইজ ইকুয়াল টু স্পিড ইনটু টাইম ডিসটেন্স ইজ ইকুয়াল টু স্পিড ইনটু টাইম এটো এপ্লাই কৰি পেলাই আপোনালোকে এবাৰ ঘৰত মই ট্ৰাই কৰিবলৈ কৈছিলো এই কোৱেশ্চনটো ওকে সো এতিয়া আজি যেহেতু এটো সেকেন্ড ক্লাস সো এটো কোৱেশ্চন মই কৰাইছিলো যদিও এই কোৱেশ্চনটো মই আকৌ এবাৰ দেখুৱাই দিম এতিয়া তাৰ পিছত আমি সেকেন্ড ক্লাসটো বিগিন কৰিম সো এই কোৱেশ্চনটোত চাওক কি কৈছিলে আমাক কৈছিলে প্ৰথম ক্লাসত এই কোৱেশ্চনটো কৰোৱা গৈছে যদিও এবাৰ দেখুৱাই দিছো তাৰ পিছত সেম এজ ইট ইজ এটো টাইপৰ কোৱেশ্চন আছে ওকে
সো এই কোৱেশ্চনটোত আমি কি কৰিছিলোঁ, যিসকলে আমাৰ ফাৰ্ষ্ট ক্লাছটো চাইছে তেওঁলোকে নিশ্চয় গম পাব যে এই কোৱেশ্চনটো সলভ কৰাৰ আগতে আমি কেনেকৈ সলভ কৰিছিলোঁ। সো ইয়াতে কোৱেশ্চনটো এবাৰ পঢ়িম যে ৱাকিং এট 5/7 অফ ইজ নৰ্মেল স্পীড বা ইউজুৱেল স্পীড। এজন ব্যক্তিৰ সো নৰ্মেল স্পীডো থাকে বা সেইটোকে আমি যিটো সাধাৰণ স্পীড, নৰ্মেলি যিটো স্পীডত তেওঁলোক খোজকাঢ়ে, সো ইউজুৱেল স্পীড বুলি আমি ধৰিব পাৰোঁ। সো ইউজুৱেল স্পীডটোত 5/7 অফ ইজ ইউজুৱেল স্পীডত যদি খোজকাঢ়ে 5/7, তাৰমানে 5/7 মানে এইটো জাষ্ট এটা আমাৰ কম্পেৰিজন দিছে যে ৰেচিঅ' এটা দিছে 5/7। আমি এনেকুৱা ফেক্টৰ বা এনেকুৱা ফ্ৰেকশ্যন যেতিয়া দিয়ে 5/7, অলৱেজ আমি যিটো ডিনমিনেটৰ হয় সেইটো আমি ওল্ড স্পীড বুলি ধৰোঁ, আগৰ যিটো ওল্ড স্পীড, আৰু যিটো আমাৰ নিউমাৰেটৰ থাকে 5 সেইটোক আমি নিউ স্পীড বুলি ধৰোঁ। তাৰমানে 7টো তেওঁৰ ইউজুৱেল স্পীড, আৰু যিটো নতুন স্পীড হয় তাৰমানে 5/7 বুলি কৈছেতো, ইয়াত স্পীডটো যিকোনো হ'ব পাৰে, 10 হ'ব পাৰে, 20 হ'ব পাৰে, 70 হ'ব পাৰে, 100 হ'ব পাৰে, যিকোনো হ'ব পাৰে। যিহেতু আমি স্পীডটো গম নাপাওঁ সেইকাৰণে এই ফ্ৰেকশ্যনটোৰ যিটো তলৰ সংখ্যা ডিনমিনেটৰ বুলি যাক আমি কওঁ, তাক আমি এই বস্তুটোত আমি তেওঁৰ অৰিজিনেল স্পীড বা ওল্ড স্পীড বুলি আমি ধৰি ল'ম। তাৰপিছত যিটো আমাৰ নিউমাৰেটৰ থাকে, ওপৰৰ যিটো ফ্ৰেকশ্যন, ওপৰৰ যিটো নাম্বাৰ, তাক আমি তেওঁৰ নতুন স্পীড বুলি আমি ধৰি ল'ম। অ'কে, তাৰপিছত কৈছে এনেকৈ যদি খোজকাঢ়ে এ পাৰ্চন ইজ 20 মিনিটছ লেট ইন ৰিচিং হিজ অফিচ। চ' এই স্পীডত যদি খোজকাঢ়ে তেওঁ 20 মিনিট লেট হৈ যায়। তাৰপিছত আমাক কৈছে ফাইণ্ড দ্য ইউজুৱেল টাইম টেকেন বাই হিম টু কভাৰ দ্য ডিষ্টেঞ্চ বিটুইন হোম এণ্ড অফিচ। তাৰমানে ঘৰ আৰু অফিচৰ পৰা অহা যোৱা কৰে, দিছ ইজ ইজ হোম, এইটো তেওঁৰ ঘৰ বুলি ধৰিলোঁ। চ' হোমৰ পৰা অফিচ, অ'কে, হোম টু অফিচ। চ' এতিয়া হোম টু অফিচ এণ্ড এগেইন বেক অফিচ টু হোম। চ' এতিয়া বস্তুটো হৈছে যেতিয়া 5/7 অফ দি ইউজুৱেল স্পীড, তাৰমানে এই যিটো ফ্ৰেকশ্যন কৈছে আমাক 5/7, এই ফ্ৰেকশ্যনটো ইউজ কৰিয়ে আমি গোটেই আনচাৰটো সলভ কৰিম। চ' এতিয়া যিহেতু মই কৈছিলোঁ আমাৰ যিটো তলৰ ইউজুৱেল স্পীড বা নৰ্মেল স্পীড যিটো আমি ধৰোঁ, এইটো আমি US বুলি ধৰোঁ, ইউজুৱেল স্পীড, আৰু নতুন স্পীডটো NS নিউ স্পীড বুলি ধৰিছোঁ। চ' ইয়াতে এই ক্ষেত্ৰত যিহেতু 5/7 বুলি কৈছে, মই আগতেও কৈছোঁ যদি 5/7 বুলি কৈছে আমাৰ যিটো ডিনমিনেটৰ 7 হ'ব সেইটোৱে তেওঁৰ ইউজুৱেল স্পীড হ'ব। চ' অবভিয়াছলি 7:5 হৈ যাব, নতুন স্পীডটো তেওঁৰ 5 হৈ যাব। চ' দিছ ইজ দ্য স্পীড ৰেচিঅ'। চ' এতিয়া আপোনালোকক মই অলৰেডি কৈছিলোঁ যে চাওক, আপোনালোকে হোম টু অফিচ বা অফিচ টু হোম, যদি হোম টু অফিচ ডিষ্টেঞ্চটো মই D কিলোমিটাৰ বুলি ধৰোঁ, অবভিয়াছলি অফিচ টু হোমৰ ডিষ্টেঞ্চটো কিমান হৈ যাব, D কিলোমিটাৰ। D কিলোমিটাৰটো জাষ্ট এটা এজাম্পশ্যন, কাৰণ ইয়াতে যিকোনো হ'ব পাৰে ডিষ্টেঞ্চটো। চ' ইয়াতে মই D কিলোমিটাৰ বুলি ধৰি থৈ দিছোঁ। ইয়াতে আপোনালোকৰ ডিষ্টেঞ্চটো ডিৰ জেগাত 10, 20, 30, 40 যি হয়, যিটো আমি গম নাপাওঁ। চ' ডেট ইজ ৱাই মই এটা ইমাজিনেৰী নাম্বাৰ বা এজাম্পশ্যন এটা D কিলোমিটাৰ বুলি ধৰি লৈ দিছোঁ। চ' D কিলোমিটাৰ মানে ঘৰৰ পৰা অফিচৰলৈকে যদি 20 কিলোমিটাৰ, অফিচৰ পৰা ঘৰলৈকেও 20 কিলোমিটাৰ। চ' 100 কিলোমিটাৰ হ'লে 100 কিলোমিটাৰ, যি ধৰে আপোনালোকে। চ' আমি এই ক্ষেত্ৰত এইটো দেখিবলৈ পাইছিলোঁ যে আমাৰ যিটো ডিষ্টেঞ্চ হয় সেই ডিষ্টেঞ্চটো কনষ্টেণ্ট হৈ আছে। চ' ডিষ্টেঞ্চটো যিহেতু D কিলোমিটাৰ, দুটা কেছৰ কাৰণে আমি স্পীড ৰেচিঅ'টো কিমান পাইছোঁ, 7:5 পাইছোঁ, যিটো আমাক ফ্ৰেকশ্যন দিয়া আছে। চ' যিহেতু স্পীড ৰেচিঅ'টো আমাৰ 7:5 হৈ আছে, চ' অবভিয়াছলি ইন দেট কেছ, যিটো কেছ 1 আমি আগৰ ক্লাছটো ডিছকাছ কৰিছিলোঁ, যেতিয়া আমাৰ ডিষ্টেঞ্চটো কনষ্টেণ্ট হৈ থাকে, ইন দেট কেছ স্পীড আৰু টাইমৰ যিটো ৰিলেশ্যন হয় সেইটো ইনভাৰ্চ হয়। চ' অবভিয়াছলি ইয়াতে যিটো টাইম আহিব, আমাৰ টাইমৰ যিটো ৰেচিঅ' হ'ব, সেইটো আমাৰ 5:7 হৈ যাব। অ'কে, 5:7 হৈ যাব। চ' এতিয়া অ'কে 5:7 হৈ যাব। চ' এতিয়া আমি যদি চাওঁ এই 5:7, তাৰমানে এই 5টো যিটো পাইছোঁ এইটো আমাৰ ইউজুৱেল টাইম। ইউজুৱেল টাইম মানে নৰ্মেল টাইম। নৰ্মেল টাইম ডেট মিনছ যদি আমি ইউজুৱেলি যিটো স্পীডত খোজকাঢ়ি গৈছোঁ 7, চ' সেইটো স্পীডত যদি আমি খোজকাঢ়ি যাওঁ, আমাক যিটো নৰ্মেলি টাইম লাগিব সেইটো আমাক 5 লাগিব। অ'কে, চ' ডেট মিনছ দিছ 5 ইজ আৱাৰ ইউজুৱেল টাইম। নৰ্মেলি এই টাইমটোত অফিচ পাই যাওঁ। চ' এইটো নৰ্মেল টাইম, আৰু এতিয়া নিউ টাইম, নতুন টাইম। তাৰমানে যিহেতু আমি 7ৰ পৰা স্পীডটো ডিক্ৰিজ কৰি 5লৈ আহিলোঁ, স্পীড কমি যোৱা মানে আমাক টাইমটো বেছি লাগিব। অবভিয়াছলি মই এইটো বস্তু কৈছোঁ, স্পীড ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু টাইম। স্পীড কমিলে আমাক টাইম বেছি লাগিব, স্পীড বাঢ়িলে আমাক টাইমটো কমকৈ লাগিব। যিটো আমাৰ এতিয়া নতুন টাইম হয় সেইটো আমাৰ 7 হৈ আছে, কিন্তু আমাক কি উলিয়াব দিছে, ফাইণ্ড দ্য ইউজুৱেল টাইম। ইউজুৱেল টাইম মানে আগৰ টাইমটো, অল্ড টাইম, যিটো আমাৰ আগৰ টাইম। যদি মানে 7ত খোজকাঢ়িলে হয় এই টাইমটোৰ কথা উলিয়াবলৈ দিছে। চ' আমি যদি চাওঁ টাইম ডিফাৰেঞ্চটো কিমান হৈ আছে, আগতে যদি মোক 5 ইউনিট লাগিছিলে বা 5 মিনিট লাগিছিলে, এতিয়া মোক 7 মিনিট লাগি আছে। তাৰমানে এহেত দুটাৰ মাজত যিটো ডিফাৰেঞ্চ হয় সেইটো 2 ইউনিটৰ হয়, 2 ইউনিট বুলি ধৰিছোঁ। অ'কে, চ' 2 ইউনিট, এই 2 ইউনিটৰ মানটোৱে কুৱেশ্যনত কিমান বুলি কৈছে, 2 ইউনিট ইজ ইকুৱেল টু অবভিয়াছলি কিমান মিনিটছ লেট বুলি কৈছে, 20 মিনিটছ। চ' 2 ইউনিট ইজ 20 মিনিটছ।
So 2 unit is 20 minutes. So obviously 1 unitor jitu value hobo hetu amar 10 minutes hobo 10 minutes. So etia jehetu 1 unitor manto ami 10 minutes paisu ekhini apnaluke unitary method ere koribo pare nischoy 2 unitor manto jodi 20 minute 1 unitor manto 10 minutes. So muk jehetu usual time ulabo dise ei 5 to more usual time hoy karon etu usual speed or tolot ase ratio to. So this 5 is our usual time. So etu jitu usual time hoy yar manto jodi ma uliabo lage. So obviously usual time বা নর্মাল টাইম ইউজুৱেল টাইম বা নর্মাল টাইম বুলি ক'ব পাৰোঁ যদি নর্মাল স্পীডটোত খোজ কাঢ়িলে হয় যদি স্পীডটো তেওঁ ডিক্ৰিজ নকৰিলে হয় সেই টাইমটো কিমান হৈ যাব আমি যদি ইয়াৰ পৰা চাওঁ যে এই বস্তুটো যদি আমি লক্ষ্য কৰোঁ যে 1 ইউনিট ইজ 10 মিনিট সো 5 ইউনিট 5 ইউনিটৰ মানটো কিমান হৈ যাব 5 into 10 will be equal to 50 minutes তাৰ মানে ইউজুৱেলি তেওঁ 50 মিনিটছত অফিচ গৈ পাইছিলে কিন্তু ইউজুৱেল টাইম যদি নুহুদি মোক নতুন টাইমটো যদি সুধিলে হয় যেহেতু আমি স্পীডটো 7 ৰ পৰা 5 লৈকে আহিছো সো যদি মোক নতুন টাইমটো সুধে ইন দ্যাট কেস আমাৰ নতুন টাইমটো 7 মিনিট হ'ব আৰু 7 into 10 70 মিনিটস হৈ গল হয় কিন্তু আমাক নতুন টাইমটো সুধা নাই আমাক কোৱেশ্চনটোত ইউজুৱেল টাইমটো সুধিছে সো যেহেতু ইউজুৱেল টাইমটো সুধিছে আমাৰ কাৰেক্ট আনসাৰটো 50 মিনিটস হৈ যাব অপচন নাম্বাৰ চেক কৰিলে অপচন নাম্বাৰ সি 50 মিনিটস উইল বি ইয়োৰ কাৰেক্ট আনসাৰ সো এটো কনসেপ্ট মই অলৰেডি আপোনালোকৰ আগত ফাৰ্স্ট ক্লাছত ডিসকাস কৰি থৈ দিছো সো এতিয়া আমি সেকেন্ড কোৱেশ্চন টু আগবাঢ়িম ঠিক এনেকুৱা টাইপৰে কনসেপ্ট যত আমি স্পীড আৰু টাইমৰ ৰিলেশনটো লগাই পেলাই কোৱেশ্চনটো সলভ কৰিবলৈ চাম ওকে সো এটো কোৱেশ্চন আমি চাম এতিয়া সো কোৱেশ্চনটো এবাৰ নিজে পঢ়িব আপোনালোকে আৰু নিজে ট্ৰাই কৰিবলৈ চাব সো ইয়াতে কৈছে এখন ট্ৰেইন সাধাৰণ গতিৰ 10 ভাগৰ 10/11 of the normal speed and takes 13 minutes more than the normal time 13 মিনিট বেছি লয় যদি নৰ্মেল স্পীডৰ 10/11 ত মুভ কৰে তেতিয়া 13 মিনিট বেছিকে লয় আমাক ইয়াতে কি কৰিব দিছে ইউজুৱেল টাইম যেটো আমাৰ নৰ্মেল টাইমত নৰ্মেল টাইমটোৰ মানটো কিমান হয় সেইটো উলিয়াব দিছে একেবাৰে ইজি কোৱেশ্চন সো আগৰ নিচিনাই কনসেপ্টটো আপোনালোকে ইউজ কৰক সো আগৰ নিচিনাই কনসেপ্ট সো ইয়াতে কি কৰিছে আপোনালোকে যদি লক্ষ্য কৰে ইয়াতে আমি যেটো ৰেশিও দিছে ইয়াতে সক আপোনালোকে স্পীডৰ ৰেশিওটো 10:11 বুলি দিছে সো ইয়াতে যদি মই লিখো স্পীডৰ যেটো ৰেশিও দিছে এটো কিমান বুলি দিছে সো 10/11 মানে কিমান বুলি বুজাম যে নৰ্মেল আগৰ যেটো স্পীড হয় হেটো যদি 11 আছিল এতিয়া হেটো আমাৰ 10 হৈ গৈছে সো ইউজুৱেল স্পীড US usual speed আৰু এটো নিউ স্পীড টু NS বুলি লিখিছো সো ইউজুৱেল স্পীড আৰু নিউ স্পীডৰ মাজৰ যেটো ৰেশিও হয় এটো মাজৰ যেটো ৰেশিও ইউজুৱেল স্পীড US এটো কিমান হৈ আছে স্পীড ৰেশিও টু US is to S সো আগতে যদি ইউজুৱেল স্পীডটো যদি 11 আছিল নতুন স্পীডটো আমাৰ কিমান হৈ গৈছে 10 হৈ গৈছে 11/11 is to 10 তাৰ মানে 10/11 মানে আগৰ যেটো স্পীড হয় হেটো আমাৰ 11 আছিল এতিয়া নতুন যেটো স্পীড হয় হেটো 10 হৈ আছে okay so 11:10 will be the ratio of usual speed to new speed 11:10 okay so etia amak jodi hude karon yate sob apnaloke amar distance to kotha yate constant boli lobo lagibo karon distance to yate distance is constant since distance is constant so trainor kotha koise aru yate distance to amar constant thakibo karon train khone jitu distance cover koribo hetu train konor karone ketio change no hoy so he karone amar distance to yate constant so যেহেতু ডিসটেন্স কনস্ট্যান্ট টাইমৰ যেটো ৰেশিও হ'ব স্পীড ৰেশিও টু 11:10 সো টাইমৰ যেটো ৰেশিও পাম টাইম ৰেশিওটো আমি কিমান পাই যাম এটো আমি 10:11 পাই যাম ওকে 10:11 পাই যাম এতিয়া 10:11 কেলে লাগিল কাৰণ ইয়াতে সক আপোনালোকে প্ৰথমতে যদি স্পীডটো আমাৰ 11 আছিল ফাৰ্স্ট কেছত যদি স্পীডটো আমাৰ 11 আছিল এটো যদি 11 আছিল 11 ৰ পৰা এটো বস্তু 10 হৈছে সো 11 ৰ পৰা 10 হোৱা মানে 11 or pra 10 हुआ माने obviously আমাৰ কি হৈ আছে ইয়াতে প্ৰথমতে স্পীড টু 11 আছিল এতিয়া স্পীড টু কমি পেলাই 10 হল সো স্পীড যেতিয়া কমিব আমাক সময়টো বেছিকে লাগিব সেই কাৰণে আমি ইয়াতে 11 পাই থৈ দিছো সো এয়াৰ মানটো আপোনালোকে সব ইয়াতে কি কৈ দিছে যে নৰ্মেল স্পীড ইট টেক্স 30 মিনিটস মোৰ দেন দি নৰ্মেল টাইম তাৰ মানে 13 মিনিট বেছিকে লয় তাৰ মানে ইয়াতে 10 পৰা 11 তাৰ মানে ডিফাৰেন্সটো যদি আমি চাও 1 ইউনিটৰ হয় এই 1 ইউনিটৰ মানটো ডিফাৰেন্সটো 13 মিনিট বুলি কৈছে এই 1 ইউনিটৰ মানটো কৈছিল 13 মিনিটস বুলি কৈ থৈ দিছে 13 minutes বুলি কোৱেশ্চনত কৈছে সো আমি কি কৰিব লাগে আমাক কোৱেশ্চনত সুধিছে কি ফাইন্ড দা ইউজুৱেল টাইমটো কিমান হ'ব এইটোৱে হ'ব আমাৰ ইউজুৱেল টাইম যেটো স্পীডত তেও সদায় আহা যোৱা কৰে এই 10 এটোৱে হৈ গল ইউজুৱেল টাইম সো ইউজুৱেল টাইমৰ মানটো যদি আমি উলিয়াবলৈ চাও ইয়াৰ পৰা সো অবিয়াস কেস ইয়াৰ পৰা কিমান হ'ব ইউজুৱেল টাইমটো সো ইউজুৱেল টাইম will be equal to 10 into 13 that is equal to 130
মিনিটছ চ' 130 মিনিট এইটোৱে হৈ যাব তেওঁৰ ইউজুৱেল টাইম অ'কে চ' ইউজুৱেল টাইম ইজ 130 মিনিটছ চ' একো কৰিব লগা নাই জাষ্ট আপোনালোকে ৰিলেশ্যনটো ইউজ কৰিব ৰিলেশ্যনটো ইউজ কৰিলে আপোনালোকে ডাইৰেক্ট যিটো স্পীড আৰু টাইমৰ ৰেচিঅ' আছে সেইটো উলিয়াব কুৱেশ্যনৰ ডিফাৰেঞ্চটো যদি এনেকুৱা হয় 13 মিনিট বেছিকৈ লগায় 13 মিনিট বেছিকৈ লগাই মানে আগতে যদি 10 মিনিট লগাইছিলে এতিয়া 11 মিনিট লগাইছে আৰু ইয়াৰ ডিফাৰেঞ্চটো 1 ইউনিট হৈ আছে সেই 1 ইউনিটৰ মানটোৱে কুৱেশ্যনত 13 মিনিট বুলি কৈ থৈ দিছে চ' যিহেতু 13 মিনিট বুলি কৈ থৈ দিছে আমাক ইউজুৱেল টাইম ওলাব দিছে ইউজুৱেল টাইমটো 10 × 13 130 মিনিটছ হৈ যাব আই হোপ কুৱেশ্যনটো আপোনালোকে বুজি পাইছে আমাৰ যিটো কনচেপ্ট হয় যিটো কনচেপ্টৰ কথা আমি ফাৰ্ষ্ট ক্লাছত ডিছকাছ কৰিছিলোঁ ঠিক সেই কনচেপ্টটোৱে আমি ইয়াতে ফ'ল' কৰিছোঁ জাষ্ট একো কৰা নাই আৰু অ'কে চ' নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িম এই কুৱেশ্যনটো এবাৰ নিজে ট্ৰাই কৰিব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় অ'কে চ' ইয়াতে মন কৰিব কি কৈছে কুৱেশ্যনটোত চ' ইয়াতে কৈছে দ্য ৰেচিঅ' অফ দি স্পীড অফ বাছ এন এ কাৰ স্পীডৰ ৰেচিঅ'টো দিছে যিটো দিছে আমি সেইটো লিখি লওঁ চ' বাছ আৰু গাড়ীখনৰ যি স্পীডৰ ৰেচিঅ' দিছে সেইটো কিমান বুলি দিছে 7:11 বুলি কৈছে চ' 7:11 আমি লিখি লওঁ 7:11 আকৌ কি কৈছে ইফ দ্য কাৰ কভাৰ্ছ এ ডিষ্টেঞ্চ অফ 396 কিলোমিটাৰ ইন 6 আৱাৰ্ছ 6 ঘণ্টাত 396 কিলোমিটাৰ ট্ৰেভেল কৰে চ' হোৱাট ইজ দ্য স্পীড অফ দি বাছ চ' কাৰখনৰহে আমাৰ ডিষ্টেঞ্চ কিমান কাৰখনে ট্ৰেভেল কৰে আৰু কিমান টাইমত কৰে সেই বস্তুটো আমাক দি দিছে আৰু ইয়াৰ পৰা আমি এটা কথা জানো যে যিহেতু আমাক স্পীডৰ ৰেচিঅ' দিছে চ' অবভিয়াছলি আমি গাড়ীখনে কিমান ট্ৰেভেল কৰে সেইটো দি দিছে চ' আমি যদি ইয়াৰ পৰা এই ষ্টেটমেণ্টটোৰ পৰা ইফ দ্য কাৰ কভাৰ্ছ এ ডিষ্টেঞ্চ অফ 396 এই ষ্টেটমেণ্টটোৰ পৰা আপোনালোকে এটা কাম কৰিব পাৰিব আমাৰ যিটো কাৰৰ স্পীড হয় সেই কাৰৰ স্পীডটো আপোনালোকে গাড়ীৰ স্পীডটো আপোনালোকে উলিয়াই ল'ব পাৰিব চ' আমি যদি কাৰৰ স্পীড গাড়ীৰ স্পীডটো যদি মই উলিয়াবলৈ চাওঁ অবভিয়াছলি কিমান হৈ যাব আমি 396ক কিহেৰে ভাগ দিব লাগিব অবভিয়াছলি আমি 6এৰে ভাগ দিব লাগিব চ' 6এৰে যদি ভাগ দিওঁ এইটো কিলোমিটাৰ পাৰ আৱাৰ হৈ যাব স্পীডটো কিলোমিটাৰ পাৰ আৱাৰ চ' অবভিয়াছলি 6,636 এগেইন 6,636 তাৰমানে 66 কিলোমিটাৰ পাৰ আৱাৰ এইটোৱে হৈ যাব আমাৰ স্পীড অফ দি কাৰ গাড়ীৰ স্পীডটো আমাৰ 66 কিলোমিটাৰ পাৰ আৱাৰ হৈ যাব আৰু আমাক যিটো ৰেচিঅ' দিছে বাছ আৰু কাৰৰ সেইটো 7:11 দিছে তাৰমানে এই যিটো 11 হয় এই 11ৰ মানটোৱে আমাক 66 বুলি কৈ থৈ দিছে কুৱেশ্যনত চ' দিছ 11 ইজ ইকুৱেল টু 66 চ' 11 ইউনিটৰ মানটো যদি 66 চ' 1 ইউনিটৰ যিটো মান হ'ব সেইটো 6 হৈ যাব চ' 6 কিলোমিটাৰ পাৰ আৱাৰ 6 কিলোমিটাৰ পাৰ আৱাৰ এইটো 1 ইউনিটৰ মানটো এতিয়া কুৱেশ্যনটোত আপোনালোকে যদি লক্ষ্য কৰে ইয়াতে কৈছে হোৱাট ইজ দ্য স্পীড অফ দি বাছ ইন কিলোমিটাৰ পাৰ আৱাৰ বাছৰ স্পীডটো কিমান সেইটো সুধিছে আমি যদি চাওঁ বাছ আৰু কাৰৰ যিটো ৰেচিঅ' সেইটো আমাক 7 বুলি দি থৈ দিছে আৰু আমি যিহেতু 66 কিলোমিটাৰ তাৰমানে 11 ইউনিটৰ মানটো আমি 66 কিলোমিটাৰ পাইছোঁ যদি 11 ইউনিটৰ মানটো 66 হয় আমি যিহেতু বাছৰ স্পীড আৰু এইটো স্পীড ৰেচিঅ' হয় যিহেতু এইটো স্পীড ৰেচিঅ' হয় আমি যদি বাছৰ স্পীডটো উলিয়াব লাগে তেতিয়াহ'লে আমি অবভিয়াছলি কি কৰিব লাগিব বাছৰ স্পীডটো যদি আমি উলিয়াব লাগে চ' অবভিয়াছ কেছ আমি বাছৰ যিটো ৰেচিঅ' 7 ইউনিটৰ মানটোক আমি 6ৰে মাল্টিপ্লাই কৰিব লাগিব তাৰমানে 42 কিলোমিটাৰ পাৰ আৱাৰ এইটোৱে হৈ যাব আমাৰ স্পীড অফ দি বাছ চ' যিহেতু আমাক স্পীড অফ দি বাছ উলিয়াব দিছে ডেট উইল বি 42 কিলোমিটাৰ পাৰ আৱাৰ চ' একো নাই একো টান কুৱেশ্যন নহয় যিহেতু আমাক কুৱেশ্যনত আমি কাৰৰ স্পীডটো উলিয়াই ল'ব লাগিব আগতে চ' যিহেতু আমাক ডিষ্টেঞ্চটো কাৰৰ কাৰণে কিমান ট্ৰেভেল কৰে 396 মেনশ্যন কৰিছে আৰু টাইমটো আমাক মেনশ্যন কৰি দিছে ডাইৰেক্টলি আমি 396ক আমি 6এৰে ডিভাইড কৰিলে গাড়ীৰ যিটো অৰিজিনেল স্পীড হয় সেইটো আমি একচুৱেল স্পীড 66 কিলোমিটাৰ সেইটো আমি পাই যাম আৰু ৰেচিঅ'টো আমাক অলৰেডি দি থৈ দিছে 7:11 বুলি ডেট মিনছ 11 ইউনিটৰ যিটো ভেলু হয় 11 ইউনিটৰ ভেলুটোৱে আমাৰ 66 হৈ যাব আৰু ঠিক তেনেকৈ 1 ইউনিটৰ মানটো 6 চ' বাছৰ স্পীড উলিয়াবৰ কাৰণে বাছৰ যিটো পাৰ্টত ৰেচিঅ' আছে সেইটো 7 হৈ আছে 7 × 6 42 অপশ্যন নম্বৰ এ 42 উইল বি ইয়ৰ কাৰেক্ট আনচাৰ আই হোপ বুজি পাইছে ইজি কুৱেশ্যন চ' আমি আগবাঢ়িম কুৱেশ্যনটোলৈ চ' এইকেইটা কনচেপচুৱেল কুৱেশ্যন চ' ডাইৰেক্টলি আমি কনচেপ্টৰ থ্ৰু দিয়ে ছল্ভ কৰিবলৈ চাম অ'কে চ' নেক্সট কুৱেশ্যনটো আপোনালোকে এবাৰ পঢ়িব আৰু ইয়াতে কি কৈছে এই বস্তুটো আমি বুজিবলৈ চাম
So a train can travel 75% faster than a car. এতিয়া এই বস্তুটো যেটো কৈছে স্পিডৰ যেটো ভ্যালু হেতু ৰেশিওত দি পেলাই এতিয়া পার্সেন্টেজত দিছে আৰু আমি সকলোৱে জানো যে আমি কেনেকে পার্সেন্টেজ টু ৰেশিওলে কনভাৰ্সন কৰো বা ৰেশিওৰ পৰা পার্সেন্টেজলে কেনেকে কনভাৰ্সন কৰো বা ডেসিমেল টু পার্সেন্টেজ এগেইন ফ্ৰম পার্সেন্টেজ উই কনভার্ট ইট টু ফ্ৰেকশন সো বা ৰেশিও ফ্ৰেকশনৰ পৰা ৰেশিও সো হে ৰিলেশন খিনিয়ে জাস্ট ইয়াতে আমি ইউজ কৰিম সো যিসকলে আমাৰ ক্লাছবোৰ চাইছে আমি বেংকিঙৰ যেটো আমাৰ ৰেশিওৰ ক্লাছ আছে সেই ক্লাছটো আমি লৈ থৈ দিছো সো পার্সেন্টেজ আৰু ৰেশিওৰ ওপৰত যদি কাৰবাৰ ডাউট আছে আমাৰ যিবোৰ আগৰ ক্লাছ হয় সেই ক্লাছ কিটা আপোনালোকে চাব পাৰিব সো ইয়াতে কোৱেশ্চনটোত আপোনালোকে এবাৰ মন কৰে যদি ইয়াতে কি কৈছে কোৱেশ্চনটোত এ ট্ৰেইন ক্যান ট্ৰেভেল 75% ফাস্টাৰ দেন দ্য কাৰ গাড়ীতকে 75% বেছিকে জোৰত যায় সো অবিয়াসলি আমি যেটো স্পিডৰ ৰেশিও পাম কাৰ আৰু ট্ৰেইন ক্যান ট্ৰেভেল সো এটো যদি কাৰ হয় কাৰ ইজ টু ট্ৰেইন এ দুটাৰ যদি ৰেশিওটো মই উলিয়াও ট্ৰেইন ক্যান ট্ৰেভেল 75% ফাস্ট মানে গাড়ীখন যদি 100ত যায় অবিয়াসলি 75% ট্ৰেইনখন যদি হ'ব লাগে মোৰ তে 175 হ'ব লাগিব স্পিডৰ যেটো ৰেশিও সো ইয়াক যদি মই এই ৰেশিওটো আৰু হৰু কৰো সো 100 আৰু 175 25 এৰে যদি মই ক্যানসেল কৰো সো অবিয়াসলি 4:7 হৈ যাব সো 4:7 এটো হ'ব কিহৰ ৰেশিও স্পিডৰ ৰেশিও এটো হৈ যাব আমাৰ স্পিডৰ ৰেশিও কাৰ আৰু ট্ৰেইনৰ ওকে স্পিড ৰেশিও কাৰ এণ্ড ট্ৰেইন আমি কিমান পালো 4:7 ঠিক আছে এখিনলৈকে উলিয়াই দিও তাৰ পিছত কি কৈছে আমি পঢ়িম both started from the point A at the same time দুইখন গাড়ী আৰু ট্ৰেইনখন দুইখনে আমাৰ এটা পইণ্ট সেম পইণ্টৰ পৰা ষ্টাৰ্ট কৰিছে সে এ পইণ্ট এটা আছে সো এ পইণ্টৰ পৰা ষ্টাৰ্ট কৰিছে আৰু বি পইণ্টলৈকে তেওঁলোকে গৈছে সো অবিয়াসলি এ পইণ্টৰ পৰা বি পইণ্টলৈকে যেতিয়া গৈছে তেওঁৰ যেটো ডিসটেন্স হয় 70 কিলোমিটাৰ তাৰ মানে এ টু বি ইয়াতে কৈছে ৰিচ দা পইণ্ট বি 70 কিলোমিটাৰ ফ্ৰম এ পইণ্টৰ পৰা আৰম্ভ কৰি বি লে গৈছে তাৰ মানে এ টু বি যেটো ডিসটেন্স হয় আমাক 70 কিলোমিটাৰ বুলি কোৱেশ্চনত কৈ থৈ দিছে এটোৱে বস্তু এতিয়া বস্তুটো এট দা সেম টাইম এণ্ড ৰিচ দা পইণ্ট বি তাৰ মানে দুইটাই একে টাইমতে গৈ গৈছে ইয়াৰ পৰা কাৰখন গৈছে অবিয়াসলি আৰু ইয়াৰ পৰা যদি আমাৰ ট্ৰেইনখনো যায় আমাৰ দুইটাই সেম টাইমত এই পইণ্ট বিত গৈ পাইছে এটো কিয় হৈছে ইয়াতে সেই কথাটো কৈছে however the train loses about 18 minutes in stopping at the station এই যিখন ট্ৰেইন হয় এই ট্ৰেইনখনে ইয়াতে কিছুমান ষ্টেচন আছে এই ষ্টেচনত ৰখি যোৱাৰ কাৰণে loses 18 minutes নহলে ট্ৰেইনখন কি হল অলৰেডি ইয়াতে গৈ পালে হয় আৰু 18 minutes ৰখিব লগা হল হয় কিন্তু এতিয়া এই 18 minutes টো ৰখিব লগা হোৱা নাই কাৰণ ট্ৰেইনখনে ৰখি যেহেতু আহিছে দুইখনে কাৰ আৰু ট্ৰেইনে একে সময়তে বি পইণ্টত গৈ পাইছে নহলে যদি এই ট্ৰেইনখনে এই ষ্টপেজ নললে হয় এই ষ্টপেজবোৰত নৰখিলে হয় তেতিয়া এই ট্ৰেইনখন এই গাড়ীখনতকে 18 মিনিট আগতে পইণ্ট বিত গৈ পেলাই ডেষ্টিনেশন পাই গল হয় সো যেহেতু আমি ৰখিছো অবিয়াসলি 18 মিনিটস আমাৰ লুজ হৈছে এতিয়া আপোনালোকে যদি মন কৰে ইয়াতে যেটো ডিসটেন্স হৈ আছে ইয়াত ডিসটেন্সৰ ভ্যালুটো কিমান হৈ আছে 70 কিলোমিটাৰ তাৰ মানে এই গাড়ীখনৰ কাৰণে আৰু এই ট্ৰেইনখনৰ কাৰণে আমাৰ যেটো ডিসটেন্স হয় 70 কিলোমিটাৰ দ্যাট ইজ কনস্ট্যান্ট সো যেহেতু ডিসটেন্সটো আমাৰ কনস্ট্যান্ট হৈ আছে সো অবিয়াস কেস আমি কি কৰিব লাগিব আমাৰ যেটো টাইমৰ ৰেশিও আহিব হেতু কিমান আহিব অবিয়াসলি 7:4 আহিব 7:4 আহিব এটো হৈ যাব আমাৰ টাইমৰ ৰেশিও কাৰণ ইয়াতে আমি আগতেও ডিসকাস কৰিছিল এই কনসেপ্টটো যদি ডিসটেন্স কনস্ট্যান্ট টাইম এন্ড স্পিড টু ইনভার্সলি প্ৰপৰ্চনেল হয় সো এতিয়া যেটো ট্ৰেইন লুজেস এবাউট 18 মিনিটস তাৰ মানে 18 মিনিট লুজ কৰিছে এতিয়া আপোনালোকে যদি মন কৰে এই 18 মিনিটৰ যেটো ডিফাৰেন্স আহিছে এটো কি কাৰণে আহিছে কাৰণ আমি যদি মন কৰো 7 আৰু 4 সো ট্ৰেইনখনে যদি নিজৰ ষ্টেচনত যদি নৰখিলে হয় তেতিয়া অবিয়াসলি ট্ৰেইনখনে 18 মিনিট আগতে গৈ পালে হয় সো যেহেতু ৰখাৰ কাৰণে তেও 18 মিনিট ওয়েস্ট কৰিছে আৰু হে ট্ৰেইনখনে 18 মিনিট ওয়েস্ট কৰাৰ কাৰণেহে গাড়ী আৰু ট্ৰেইনখনে একে সময়ত গৈ পাইছে তাৰ মানে অবিয়াস কেস যে আমি এটো ধৰিব ইয়াৰ পৰা এটো কনক্লুজন আনিব পাৰিম যে ট্ৰেইনখনৰ যেটো নিজৰ স্পিড আছে গাড়ীখনতকৈ অবিয়াসলি বেছি হয় সো ইয়াতে আমি গম পাইছো স্পিড ৰেশিও ট্ৰেইনখন 7 হৈ আছে আৰু কাৰৰ যেটো হয় হেতু 4 হৈ আছে তাৰ মানে যদি ধৰো যে কাৰৰ স্পিড 40 ট্ৰেইনৰ স্পিড 70 সো অবিয়াস কেস এই যেটো ডিফাৰেন্স আহিব টাইমত এটো ডিফাৰেন্স কিমানৰ আহিছে 3 ইউনিটৰ আহিছে আৰু এই 3 ইউনিটৰ মানটোৱে কোৱেশ্চনত কিমান বুলি কৈ আছে আমাক 18 মিনিটস বুলি কৈছে 3 ইউনিটৰ মানটোৱে কোৱেশ্চনত আমাক 18 মিনিটস বুলি কৈ থৈ দিছে সো 3 ইউনিটৰ মানটো যদি 18 মিনিট হয় সো অবিয়াসলি 1 ইউনিটৰ যেটো মান হয় 18/6 6 মিনিট হৈ যাব
6 মিনিটছ হৈ যাব এতিয়া বস্তুটো হৈ গ'ল আমাক সুধিছে কি হোৱাট ইজ দ্য স্পীড অফ দি কাৰখনৰ স্পীড কিমান যদি আমি মন কৰোঁ যে 1 ইউনিটৰ মানটো যদি 6 ইউনিটছ হয় 6 মিনিটছ হয় চ' টাইম কিমান লাগিব গাড়ীখনক অবভিয়াছলি 7 × 6 42 মিনিটছ আৰু ট্ৰেইনখনে কিমান সময় লগালে হয় 24 মিনিটছ চ' যিটো আমাৰ টাইম ৰেচিঅ' আছে কাৰ আৰু ট্ৰেইনখনৰ চ' কাৰখনৰ স্পীড চাওক আপুনি 7:4 হৈ আছে তো 7:4 যেতিয়া হৈ আছে এইটো যেতিয়া 7 হৈ আছে তাৰমানে 7 মিনিটছ তো এইটো হৈ যাব 7 × 6 আৰু এইটো হৈ যাব 4 × 6 তো 7 6 কিমান হৈ যায় 42 মিনিটছ 42 মিনিটছ আৰু 4 × 6 কিমান হৈ যায় 24 মিনিটছ চ' অবভিয়াছলি আমি কিমান পালোঁ কাৰখনৰ যিটো সময় লাগিব কাৰখনৰ সময় কিমান লাগিব 42 মিনিট 42 মিনিটছ কিন্তু আমাক কাৰখনে কিমান সময় লাগিব বুলি যদি সুধিলে হয় কুৱেশ্যন আমি ডাইৰেক্টলি 42 মিনিটছ মাৰ্ক কৰিলোঁ হয় আৰু আমি আগবাঢ়িলোঁ কিন্তু আমাক কুৱেশ্যনত কি সুধিছে হোৱাট ইজ দ্য স্পীড অফ দি কাৰ আমাক টাইম সোধা নাই আমাক স্পীড সুধিছে যিহেতু আমাক স্পীড সুধিছে কাৰখনৰ স্পীড সুধিছে চ' আমি চাম যে আমাৰ ইয়াতে ডিষ্টেঞ্চটো কিমান হৈ আছে ডিষ্টেঞ্চটো 70 হৈ আছে যিহেতু ডিষ্টেঞ্চটো আমাক 70 বুলি কৈ থৈ দিছে কুৱেশ্যনত so this distance is 70 so when your distance is 70 so distance is 70 kilometer 70 kilometer কৈ থৈ দিছে আমাক স্পীড অফ দি কাৰ যদি উলিয়াব মই যদি স্পীড অফ দি কাৰ উলিয়াও স্পীড অফ দি কাৰ যদি মই উলিয়াও মই কি কৰিব লাগিব আমি জানো ডিষ্টেঞ্চ ইজ ইকুৱেল টু স্পীড ইনটু টাইম হয় so since distance is equal to speed into time কাৰৰ স্পীড অফ দি কাৰ এইটো কিমান হৈ যাব এইটো হৈ যাব ডিষ্টেঞ্চ বাই টাইম so distance by time এটা distance কিমান হৈ আছে obviously 70 কিলোমিটাৰ হৈ আছে distance is 70 কিলোমিটাৰ এই 70 কিলোমিটাৰক মই 42 মিনিটছৰে ভাগ দিম so 70ক মই 42 মিনিটেৰে ভাগ দিম আৰু আমি যেহেতু 72 কিলোমিটাৰত আছে হয়তো আমি মিনিটটোক আৱাৰত লৈ যাব লাগিব so মিনিটটোক আৱাৰত লৈ যাবলৈ আমি কি কৰিম 70/42 মই 60ৰে ভাগ দিম তেতিয়া এইটো আৱাৰলৈ গুচি যাব এই মিনিটটো চ' অবভিয়াছলি আপোনালোকে জানে যে এই ফিগাৰটো আমি কেনেকৈ চিম্প্লিফাই কৰোঁ 70 × 60/42 অ'কে চ' এতিয়া 6এৰে যদি মই কেঞ্চেল কৰোঁ 6 10 60 6 7 42 7এৰে মই 70ক কেঞ্চেল কৰিম 10 আৰু 10 × 10 তাৰমানে 100 কিলোমিটাৰ পাৰ আৱাৰ উইল বি ইয়ৰ স্পীড অফ দি কাৰ তাৰমানে গাড়ীখনৰ স্পীড আমি কিমান পাম 100 কিলোমিটাৰ পাৰ আৱাৰ এইখিনি চল্ভ কৰাৰ পিছত অ'কে চ' আই হোপ আপোনালোকে কুৱেশ্যনটো ধৰিব পাৰিছে প্ৰথমতে আমি কি কৰিছোঁ আমাৰ যিটো ৰিলেশ্যন আছে সেই ৰিলেশ্যনটোত লগাইছোঁ এপ্লাই কৰিছোঁ ৰিলেশ্যনটো এপ্লাই কৰাৰ পিছত আমি যিটো ডিষ্টেঞ্চটো আমাক 70 বুলি কুৱেশ্যনত মেনশ্যন কৰি দিছে আমি ফৰ্মুলাটো লগাই পেলাই স্পীড ইকুৱেলছ টু d/t ডিষ্টেঞ্চ বাই টাইম কৰি পেলাই আমি গাড়ীখনৰ যিটো আমাৰ স্পীড হয় সেইটো উলিয়াইছোঁ যদি ট্ৰেইনখনৰ স্পীড উলিয়াব দিলে হয় তেতিয়া সেইটোও মই উলিয়াব পাৰিলোঁ হয় আপোনালোকে যদি এইটো 100 কিলোমিটাৰ যদি মই ট্ৰেইনখনৰ স্পীড উলিয়ালোঁ হয় তেতিয়া কি হ'ল হয় সেইটো এবাৰ চাই লৈছোঁ চ' যদি কুৱেশ্যনত মোক ট্ৰেইনখনৰ স্পীড সুধিলে হয় ট্ৰেইনৰ স্পীডটো উলিয়াব দিলে হয় তো ট্ৰেইনৰ কাৰণেও যিটো ডিষ্টেঞ্চ সেইটো আমাৰ একে থাকিল হয় 70 কিলোমিটাৰে থাকিল হয় 70 কিলোমিটাৰ থাকিল হয় আৰু ট্ৰেইনৰ যিটো আমাৰ ৰেচিঅ' হয় সেইটো কিমান ট্ৰেইনখনে কিমান সময় লগাইছিলে 24 মিনিট চ' ট্ৰেইনখনে যদি 24 মিনিট লগাইছে ট্ৰেইনৰ স্পীডটো কিমান হ'ব এই 24টোক মই 24 মিনিট লগাইছে চ' 24 যিহেতু আৱাৰত লিখিম চ' অবভিয়াছলি 70/24/60 কৰিব লাগিব চ' এইটোৱে হৈ যাব 70 × 60/24 হৈ গ'ল হয় চ' এতিয়া 12এৰে যদি মই কেঞ্চেল কৰোঁ 12 5 60 আৰু 12 2 24 আকৌ 70 আৰু 2ৰে কেঞ্চেল কৰি দিওঁ এইটো হৈ যাব 35 35 × 5 আৰু 35 × 5 আমি সকলোৱে জানো এইটো 175 কিলোমিটাৰ পাৰ আৱাৰ 175 কিলোমিটাৰ পাৰ আৱাৰ এইটো হৈ গ'ল আমাৰ ট্ৰেইনৰ স্পীডটো এইটো হৈ গ'ল ট্ৰেইনৰ স্পীডটো আৰু গাড়ীৰ স্পীডটো কাৰখনৰ স্পীড আমাক সুধিছে কাৰখনৰ স্পীড আমি কিমান পাইছোঁ 100 কিলোমিটাৰ পাৰ আৱাৰ পাইছোঁ কাৰখনৰ যিটো স্পীড হয় কাৰ স্পীড এইটো আমি 100 কিলোমিটাৰ পাৰ আৱাৰ পাইছোঁ চ' তাৰমানে আপোনালোকে যদি ইয়াৰ পৰা লক্ষ্য কৰে যে ট্ৰেইনখনৰ স্পীড গাড়ীতকৈ কিমান বেছি কাৰখন যদি 100 ট্ৰেইনখন আমাৰ 75% বেছি এইটোৱে কুৱেশ্যনত আমাক 175 কিন্তু সোধা নাই কুৱেশ্যনত আমাক গাড়ীখনৰ স্পীডে সুধিছে 100 কিলোমিটাৰটোৱে সুধিছে চ' অবভিয়াছলি আমি যদি অপশ্যনত চাওঁ অপশ্যন নম্বৰ বি 100 কিলোমিটাৰ অপশ্যন নম্বৰ বিতে আছে এইটোৱে আপোনালোকৰ কাৰেক্ট আনচাৰ হৈ যাব
আই হোপ কুৱেশ্যনটো বুজি পাইছে আপোনালোকে আমি ৰেচিঅ' ইমপ্লাই কৰিছোঁ ৰেচিঅ' ইমপ্লাই কৰাৰ পিছতো আমাক যিটো ষ্টেটমেণ্টত কৈ থৈ দিছে যে ডিষ্টেঞ্চটো আমাৰ 70 হয় সেই হিচাপত আমি ৰেচিঅ'টো কম্পেয়াৰ কৰাৰ পিছত আমি ডাইৰেক্টলি ফৰ্মুলা ইউজ কৰি পেলাই আমি কাৰখনৰ স্পীড গাড়ীৰ স্পীড আৰু ট্ৰেইনৰ স্পীড দুইটাই উলিয়াব পাৰোঁ কুৱেশ্যনত আমাক যিহেতু কাৰৰ স্পীডটো সুধিছে গাড়ীখনৰ স্পীড সুধিছে আমি গাড়ীখনৰ উলিয়াই থৈ দিছোঁ অ'কে অ'কে চ' নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িম এতিয়া অ'কে চ' নেক্সট এইটো এটা কুৱেশ্যন চ' ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো কুৱেশ্যনটো আপোনালোকৰ বহুত ইম্পৰ্টেণ্টেই হয় আৰু এইটো বহুত এক্সামত আহি গৈছে চ' ইয়াত আপোনালোকে 3টা মাৰ্ক দি দিয়ক চ' ইয়াত আমাক কুৱেশ্যনটো অলপমান আপোনালোকে পঢ়িব লাগিব অলপ ক্ৰিটিকেল টাইপৰ কুৱেশ্যন হয় কিন্তু আমি কুৱেশ্যনটো মই 2টা মেথডৰে দেখুৱাই দিম প্ৰথম যিটো মেথড হ'ব সেই মেথডটো দি আমি চাম সেকেন্ড মেথড হেতু দিও আমি ট্রাই কৰিলে চাম সো কোৱেশ্চনটো এবাৰ পঢ়িব আপোনালোকে আহি যোৱা কোৱেশ্চন হয় ইম্পৰ্টেন্ট কোৱেশ্চন হয় অলপমান কনসেপ্টৰ ওপৰত আমি কোৱেশ্চনটো সলভ কৰিব লাগিব সো ইয়াতে কি কৈছে সক ইয়াতে কৈছে এ ম্যান লিভস হিজ হোম ঘৰটো এৰি দিয়ে এভৰি ডে 8:25 am 8 বাজি 25 মিনিটত ঘৰ এৰে আৰু অফিস গৈ পায় 9 বাজি 55 মিনিট 9:55 am Okay, one day he left his home at 8:25 am. Edin he 8:25 এৰিছে ঘৰ but travel 3/10 of the total distance. এতিয়া এটা কথা কি হৈ আছে ইয়াতে অফিসৰ পৰা ঘৰলৈকে যেটো ডিসটেন্স হয় সেই ডিসটেন্সটো আমাৰ হাতত শিওৰ শট আমাৰ ডিসটেন্সটো নাই কিন্তু ডিসটেন্সৰ যেটো ৰেশিও হয় 3:10 হেতু দি দিছে তাৰ মানে আমি এই 10 টুকি আমি টোটাল ডিসটেন্স বুলি ধৰি লম ফৰ দি টাইমিং ওকে of the total distance at 6/7 of the usual speed তাৰ মানে 3/10 যদি আমাৰ 10 to যদি টোটাল ডিসটেন্স হয় 3 ভাগ তাৰে 3 ভাগ তাৰ মানে 6/7 স্পিডত ট্ৰেভেল কৰিব আৰু বাকি যিমানখিনি থাকি গল এন্ড দা ৰেষ্ট এট এ ডিসটেন্স অফ rest of the distance at 7/6 of the usual speed বাকি থকা ডিসটেন্স খিনি 7/6 of the usual speed ত কভাৰ কৰিছে আৰু at what time did he reach the office on that day সেই দিনা অফিসটো কেইটা বজাত গৈ পাইছে সেই বস্তুটো সুধিছে তো প্ৰথম কথা আমাক যেটো টাইম দিছে হেতু আমি ইয়াতে লিখি লম সো 8:25 am So 8:25 am ত এৰিছে আৰু অফিস গৈ পাইছে কিমান টাইমত হেতু আমি যদি চাও 9:55 am 9:55 সো ইয়াৰ পৰা 8:25 9:55 আমি যদি চাও টাইম ডিফাৰেন্স তো 8:25 35 আৰু ইফালে 55 তাৰ মানে 90 মিনিট 90 মিনিটস আমাক লাগিছে আৰু আমি সকলোৱে জানো এই যেটো 90 মিনিট হয় 90 মিনিট মানে 1.5 ঘন্টা 1.5 আৱাৰ বুলি মই লিখিব পাৰো 1.5 আৱাৰ ওকে সো এতিয়া আমি নেক্সট স্টেটমেন্টটো লৈ আহিম এটো উলাই গল one day he left his home at 8:25 but traveled 3/10 of the total distance of 3/10 তাৰ মানে আবার যদি গুটে ডিসটেন্সটো আমি যদি 10 বুলি ধৰো এটো হোম হয় আৰু এটো অফিস হয় গুটে ডিসটেন্সটো আপোনালোকে ফৰ দি টাইমিং দে 10 কিলোমিটাৰ আপোনালোকে ধৰিছে যদি 10 কিলোমিটাৰ হয় ওকে 10 কিলোমিটাৰ বুলি ধৰিছো আৰু এটো হৈ গল আমাৰ টাইমটো কিমান টাইমত আমি গৈ পাইছো ওকে 1.5 ঘন্টাত আমি গৈ পাইছো আমি টোটাল ডিসটেন্স হোম টু অফিস হোমৰ পৰা ঘৰৰ পৰা অফিসলৈকে 10 কিলোমিটাৰ বুলি ধৰি থৈ দিছো ওকে এই কোৱেশ্চনটো মই ইয়াতে দেখুৱাই দিছো ওকে 10 কিলোমিটাৰ বুলি ধৰি থৈ দিছো এতিয়া আপোনালোকে এটা কথা ক'ব পাৰিব এটা কাম কৰিব পাৰিব আমাৰ হাতত এতিয়া যেটো টাইম আছে সেই টাইমটো আছে আৰু হোমৰ পৰা অফিসলৈকে যেটো ডিসটেন্স 10 কিলোমিটাৰ হেতু আছে সো আমি যদি এতিয়া এটা কাম কৰিব পাৰো আমি স্পিড অফ দি ম্যান আমি তেওঁৰ যেটো স্পিড হয় সেই স্পিডটো আমি কিন্তু উলিয়াই লব পাৰিম যেহেতু আমাক ডিসটেন্সটো এটো ইমাজিনাৰি ডিসটেন্স হলে 10 কিলোমিটাৰটো যদিও আমি ধৰিছো আমি ইয়াৰ পৰা আমি এতিয়া তেওঁৰ যেটো স্পিড হয় হেতু উলিয়াবলৈ চাম ওকে সো আমি ধৰিছো হোমৰ পৰা অফিস ঘৰৰ পৰা অফিসৰ লৈকে যেটো ডিসটেন্স হয় হেতু আমি 10 কিলোমিটাৰ বুলি ধৰিছো ওকে 10 কিলোমিটাৰ আৰু টাইমটো কিমান লাগিছে টাইমটো লাগিছে আমাক 1.5 আৱাৰ লাগিছে ওকে সো আমি যদি এই ফৰ্মুলাটো এপ্লাই কৰো ডিসটেন্স ইজ ইকুৱেল টু স্পিড ইনটু টাইম সো অবভিয়াসলি ডিসটেন্স ইজ 10 কিলোমিটাৰ এন্ড স্পিডটো আমাক লাগে তো টাইমটো আহিছে 1.5 আৱাৰ সো এটো যদি মই এপ্লাই কৰো 10 is equal to s into 3/2 okay so speed কিমান আহিব ইয়াৰ পৰা speed will be equal to 20/3 কিলোমিটাৰ পাৰ আৱাৰ 20/3 কিলোমিটাৰ পাৰ আৱাৰ এটো আমাৰ স্পিড হৈ যাব 20/3 কিলোমিটাৰ পাৰ আৱাৰ এটোই আমাৰ স্পিড হৈ যাব এতিয়া মেইন কথাটো হৈছে যে এই যেটো 10 কিলোমিটাৰ ট্ৰেভেল কৰিছে এটো
টোটেল টাইমটো কিমান লাগিছে অফিচৰ পৰা ঘৰলৈকে, কাৰণ আমি চালোঁ যে 8:25 তেওঁ ঘৰৰ পৰা ওলাইছে আৰু 9:55 অফিচ গৈ পাইছে, চ' অভিয়াছলি 1.5 ঘণ্টা লাগিছে। এইটো আমাৰ টোটেল টাইম লাগিছে। সেইকাৰণে আমাৰ যিটো স্পীড হয় সেইটো আমাৰ টোটেল স্পীড, ঘৰৰ পৰা অফিচলৈ যিটো স্পীড লাগিব সেইটো 20/3 বুলি আমি উলিয়াই ল'ব পাৰিছোঁ। এতিয়া মেইন খেলটো হ'ল যে এই যিটো ডিষ্টেঞ্চ 10 কিলোমিটাৰ ট্ৰেভেল কৰিছে এইটো আধা ট্ৰেভেল কৰিছে। যদি এই গোটেই ডিষ্টেঞ্চটো 10 কিলোমিটাৰ হয়, তাৰে 3 কিলোমিটাৰ, এইখিনি 3 কিলোমিটাৰ তেওঁ 3 কিলোমিটাৰ 6/7 অফ দি ইউজুৱেল স্পীডত ট্ৰেভেল কৰিছে। ঠিক আছে, বাকী কিমান থাকি গ'ল এই 3ৰ পৰা? অভিয়াছলি 3ৰ পৰা যদি আমি চাওঁ 7 কিলোমিটাৰ, এই 7 কিলোমিটাৰটো তেওঁ 7/6 অফ দি ইউজুৱেল স্পীড, 7/6 অফ দি ইউজুৱেল স্পীডত ট্ৰেভেল কৰিছে, এই কথাটোৱে কৈছে। চ' এইটো হৈ গ'ল এই 3 কিলোমিটাৰটো, প্ৰথম 3 কিলোমিটাৰ 6/7 অফ দি ইউজুৱেল স্পীড, নেক্সট 7 কিলোমিটাৰ 7/6 অফ দি ইউজুৱেল স্পীডত ট্ৰেভেল কৰিছে। আৰু আমি স্পীডটো উলিয়াই থৈ দিছোঁ ইয়াতে, এটা কথা মন কৰিব, আমি স্পীডটো কিমান উলিয়াইছোঁ 20/3। তাৰমানে যদি এই 3 কিলোমিটাৰ ট্ৰেভেল কৰে, প্ৰথম 3 কিলোমিটাৰ 6/7টো তেওঁ ইনটু 20/3 কৰিব লাগিব এইটো স্পীডত। অ'কে, নেক্সট এই 7 কিলোমিটাৰটো 7/6 অফ দি ইউজুৱেল স্পীড আছে আমাৰ 20/3। এতিয়া ইয়াৰ পৰা আপোনালোকে স্পীডটো উলিয়াই লওক। ইয়াতে কিমান হৈ যাব, 3 যদি মই কেঞ্চেল কৰি দিওঁ এইটো 2 হৈ যাব, তাৰমানে এইখিনি হৈ যাব আমাৰ 40/7 আৰু এইখিনি কিমান হৈ যাব আমাৰ, এইটো যদি কেঞ্চেল কৰোঁ 210 2 3, তাৰমানে 70/9। অ'কে, চ' 40/7 আৰু 70/9, তাৰমানে এইখিনি এই 3 কিলোমিটাৰটো, এই প্ৰথম 3 কিলোমিটাৰটো তেওঁ 40/7 স্পীডত ট্ৰেভেল কৰিছে, আৰু এই 7 কিলোমিটাৰ, বাকী 7 কিলোমিটাৰটো কিমানত ট্ৰেভেল কৰিব, 70/9 স্পীডত ট্ৰেভেল কৰিব। অ'কে, 70/9ত ট্ৰেভেল কৰিব। এতিয়া ইয়াৰ পৰা এইটো হৈ গ'ল প্ৰথম 3 কিলোমিটাৰৰ স্পীড। চ' ইয়াৰ পৰা যদি মই টাইমটো উলিয়াবলৈ চাওঁ, এই 3 কিলোমিটাৰ যদি 40/7 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত ট্ৰেভেল কৰিছে, তো এইখিনিত কিমান সময় লাগিব, আৰু বাকী 7 কিলোমিটাৰটো 70/9 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত যদি ট্ৰেভেল কৰিছে, ইয়াতে টাইম কিমান লাগিব। চ' এইখিনিত কিমান টাইম লাগিব সেইখিনি যদি মই উলিয়াওঁ, 3 কিলোমিটাৰক মই কিহেৰে ভাগ দিব লাগিব, 40/7 ভাগ দিব লাগিব, আৰু বাকী 7 কিলোমিটাৰৰ কিমান টাইম লাগিব, এই 7ক মই কিহেৰে ভাগ দিব লাগিব, 70/9 ভাগ দিব লাগিব। চ' এতিয়া ইয়াতে যদি মই এইটো ছল্ভ কৰিবলৈ চাওঁ, এইখিনিত কৰি দিছোঁ, এইটো 7টো ওপৰত গুচি যাব, চ' অভিয়াছলি এইটো কিমান হৈ যাব, 21/40 হৈ যাব, আৰু বাকী এই 9টো যেতিয়া ওপৰত গুচি যাব, এইটো কিমান হৈ যাব, 63/70 হৈ যাব। অ'কে, 63/70। এতিয়া 63/70 আমি সকলোৱে জানো এইটো কিহৰ মাল্টিপল, 7ৰ মাল্টিপল। চ' 7 9 63 আৰু 7 10 70। চ' এই বস্তুটো আমাৰ কিমান ওলাব, 21/40 প্লাছ এইটো হৈ যাব 9/10। চ' এইখিনি আপোনালোকে ছল্ভ কৰক, 21/40 প্লাছ 9/10। চ' 21/40 প্লাছ 9/10, এইখিনি আমাক কি দি দিব, টাইমটো দি দিব, কিমান টাইম টোটেল টাইমটো লাগিছে। চ' 21/40 প্লাছ 9/10, 40 10 LCM ইজ 40, এইটো হৈ যাব 21, আৰু এইফালে হৈ যাব 36, 10 4 40, 9 4 36, চ' এইটো হৈ যাব 57/40 আৱাৰ্ছ, ইমানখিনি টাইম লাগিব টোটেলত। অ'কে, তাৰমানে যদি 8:25 ওলাই, 8:25 পৰা 57/40 আৱাৰ্ছ লাগিব। এতিয়া 57/40 যদি আৱাৰ্ছত আছে, এইটো যদি মই ডিভাইড কৰি দিওঁ 57ক 40ৰে, তো অভিয়াছলি 117/40 আৱাৰ্ছ পাব। অ'কে, 117, এইটো যদি মিক্সত লিখোঁ 117/40 আৱাৰ্ছ, ইমানখিনি আৱাৰ্ছত ট্ৰেভেল কৰিম। এতিয়া আমি এই বস্তুটো আমি যদি অপশ্যনটো চেক কৰোঁ, অপশ্যনটোত আমি আৱাৰ্ছতে নাই, গোটেইখিনি মিনিট আৰু ছেকেণ্ডতো আছে, মিনিট আৰু ছেকেণ্ডতো আছে। চ' অভিয়াছলি আমি কি কৰিব লাগিব, এতিয়া আমি এই যিটো 17/40 আৱাৰ্ছ আছে, এইটো আমি মিনিটছত লৈ যাম। তাৰমানে এই 17/40ক আমি 60ৰে মাল্টিপ্লাই কৰিম। যদি আমি 60ৰে কৰোঁ, 0ৰ পৰা 0 কেঞ্চেল হৈ গ'ল, তাৰমানে এইটো কিমান হৈ যাব, অভিয়াছলি 1
17 এইটো আপোনালোকে আৰু কেনচেল কৰক 2 3 আৰু 2 2 so 51/2 51/2 okay 51/2 151/2 আৰু এই 51/2 কে মই আৱাৰ্ছত থাকিব so এইটো 1 hour 51/2 minutes 1 hour 51/2 minutes এতিয়া 51ক যদি মই 2 ৰে ডিভাইড কৰি দিও এটো কিমান হৈ যাব 1 hour 25 minute আৰু 51/2 মানে obviously ইয়াক মই কেনেকৈ লিখিব পাৰো 51/2 25 and half okay 1 hour এটো মই ডাইৰেক্টলি লিখি দিছিলো so এটো 1 hour এটো 25 and half minutes okay 1 hour 25 and half minutes আৰু 1 hour 25 and half minutes মানে 1 hour 25 minute আৰু এফালে হৈ গল 30 second okay তাৰ মানে 1 hour 1 ঘন্টা 25 মিনিট 30 সেকেন্ড লাগিব এতিয়া আমি স্টার্ট কৰিছিলো কিমানত 8টা 25ত 8:25 am okay 8:25 am এটো স্টার্টিং টাইম হয় ইয়াৰ লগত আপোনালোকে 1 ঘন্টা 25 মিনিট 30 সেকেন্ড যোগ কৰি দিয়ক প্লাস 1 hour 25 মিনিট আৰু 30 সেকেন্ড একিটা আপোনালোকে যোগ কৰি যদি যোগ কৰি দিও সব ইয়াতে 1 ঘন্টা তাৰ মানে ইয়াতে 9টা বাজিব 9টা বাজিছে 25 মিনিট ইফালে আকৌ ইফালে 25 মিনিট তাৰ মানে 50 মিনিটস 9 am 50 মিনিট আৰু ইফালে বাকি থাকিল কিমান 30 সেকেন্ড so 9 am 50 মিনিট আৰু 30 সেকেন্ডত তেও অফিস গৈ পাব ওকে তাৰ মানে 10টা বজা নাই আৰু so 10টা বজাৰ আগতে তেও অফিস গৈ পাব okay 9 am 50 minute 30 seconds so 9 am 50 minute and 30 seconds ইয়াতে আছে 9:50 and 30 so এটোই আপোনালোকৰ এনসাৰ হৈ যাব ঠিক আছে কিন্তু এটো বস্তু আপোনালোকে এটা মন কৰিব এখিনি যিমানখিনি আমি কৰিলো ক্যালকুলেশন ইমান কৰাৰ কোনো দৰকাৰ নাছিল আমি যদি শৰ্ট এপ্ৰোচ এটা এপ্লাই কৰো ইয়াতে আপোনালোকে শৰ্ট এপ্ৰোচ এটাও এপ্লাই কৰিব পাৰিব মই যদি কও আপোনালোকৰ যেটো ডিসটেন্স শর্ট এপ্ৰোচটো বহুত ইম্পৰ্টেন্ট এটো মেথড নাম্বাৰ 1 আছিল আপোনালোকে যদি কনসেপচুয়ালি বস্তুটো সলভ কৰিব বিচাৰিছে আপোনালোকে এনেকেও সলভ কৰিব পাৰিব কিন্তু ইয়াৰ যেটো শর্ট এপ্ৰোচ মই দেখুৱাম এই শর্ট এপ্ৰোচটো অলপমান বেলেগ হয় যেনেকৈ আমি ডিসটেন্সটো আমাক কিমান দিছিলে হেতু আপোনালোকে চাব লাগিব ওকে সো 3/10 আছিল আমাৰ 3/10 এটোই আছিল আমাৰ যেটো ফ্ৰেকশন দিছিলে 3/10 ডিসটেন্স বুলি কৈছিলে তাৰ মানে এই 10 কিলোমিটাৰটো 3/10 ৰ 3/10 ৰ এই 10 কিলোমিটাৰটো ট্ৰেভেল কৰিবলৈ obviously আমাক কিমান সময় লাগিছে আপোনালোকে যদি মন কৰে ইয়াতে মই উলিয়াইছিলো কিমান টাইম লাগে সো 8:25 ৰ পৰা 9:55 মানে 90 মিনিট লাগিছে তাৰ মানে obviously এই 10 পাৰ্টটো 10 কিলোমিটাৰ পুৰা যদি গলে হয় ট্ৰেভেল কৰিলে হয় তো obviously এটোত কিমান লাগিলে হয় 90 মিনিট লাগিলে হয় সো 10 কিলোমিটাৰ ট্ৰেভেল কৰিবলৈ যদি 90 মিনিট তাৰ মানে এই 3 কিলোমিটাৰ বা 3 কিলোমিটাৰ ট্ৰেভেল কৰিবলৈ কিমান লাগিব 10 ৰ কাৰণে 9 1 ৰ কাৰণে 9 27 মিনিট 27 মিনিট লাগিলে হয় ওকে সো এতিয়া আমাৰ ডিসটেন্সটো কিমান আছিল ইয়াৰ পৰা ইয়াৰলৈকে 3 কিলোমিটাৰ বুলি ধৰিছিলো আকৌ 3 ৰ পৰা ইয়াৰলে আমি 7 কিলোমিটাৰ বুলি আমি ধৰিছিলো সো এই 3 কিলোমিটাৰটো কিমান টাইম লাগিছে ট্ৰেভেল কৰিবলৈ obviously 27 মিনিট লাগিছে আৰু এই 7 কিলোমিটাৰটো ট্ৰেভেল কৰিলে কিমান 7 কিলোমিটাৰটো obviously বাকি যিমানখিনি 90 যদি টোটাল লাগিছে 90 যদি টোটাল টাইম লাগিছে এৰ পৰা বিলে যাবলৈ মানে হোম টু অফিস বুলি ধৰিলো এটো হোম আছিল এটো তেওঁৰ অফিস আছিল ওকে হোম টু অফিস সো obviously 90 যদি টোটাল লাগিছে 27 যদি 3 কিলোমিটাৰ ট্ৰেভেল কৰিবলৈ লাগিছে সো obviously বাকি কিমান লাগিব 63 মিনিট 90 minus 27 63 মিনিট এই 7 কিলোমিটাৰ ট্ৰেভেল কৰিবলৈ লাগিব এটোই কথা সো আমাক হদিছে টোটাল টাইমটো কিমান লাগিছে সো হেতু বস্তু ওকে এতিয়া ইয়াতে 27 মিনিটস লাগিছে ইয়াতে 63 মিনিট লাগিছে সো এটোই বস্তু এতিয়া আমি কৈছিলে যে যদি তেও যদি ইয়াৰে কোৱেশ্চনত কৈছে যে 3 কিলোমিটাৰ 6/7 অফ দি ইউজুৱেল স্পীড 6/7 যদি ট্ৰেভেল কৰে আকৌ বাকিখিনি 7/6 তাৰ মানে আমি যদি চাও ইয়াতে যেহেতু আমাৰ ইয়াতে 27 মিনিট লাগিছে 3 কিলোমিটাৰ ট্ৰেভেল কৰিবলৈ সো ইয়াতে স্পীডটো আমাৰ কিমান হৈছে 6/7 অফ দি ইউজুৱেল স্পীড প্ৰথম যেটো কৈছে প্ৰথম পাৰ্টখিনি এই 3 কিলোমিটাৰ ফাৰ্স্ট 3 কিলোমিটাৰ এই 3 কিলোমিটাৰ ট্ৰেভেল কৰিবলৈ তেওক কিমান সময় লাগে বুলি কৈছে obviously 6/7 বুলি কৈছে 6/7 অফ দি ইউজুৱেল স্পীড
So 6/7 if the usual speed লাগে বুলি কৈছে আকৌ next এই 7 কিলোমিটাৰ ট্ৰেভেল কৰিবলৈ 7 travels at 7/6 of the usual speed. So এটো হৈ গল স্পিড ৰেশিও যদি এটো স্পিড ৰেশিও হয় 6/7 7/6 এটো আমাক স্পিডৰ ৰেশিও দিছে সো আমি জানো স্পিড আৰু টাইমৰ ৰিলেশন উল্টা হৈ যায় কাৰণ ইয়াতে ডিসটেন্সটো কনস্ট্যান্ট হৈ আছে সো অবভিয়াসলি 6/7 টো আমাৰ কিমান হৈ যাব 7/6 আৰু 7/6 টো আমাৰ 6/7 হৈ যাব সো অবভিয়াসলি এই 27 মিনিট এই 27 মিনিটক মই কিহেৰে ভাগ ইনটু কৰিব লাগিব 7/6 7/6 আৰু এই 63 মিনিটক মই 6/7 এৰে মই ইনটু কৰিব লাগিব কাৰণ আমাৰ যেটো ৰেশিও হয় এটো স্পিড ৰেশিও আৰু এটো অবভিয়াসলি টাইম তাৰমানে স্পিড যদি ইমান হয় ডিসটেন্স টু কনস্ট্যান্ট স্পিড যদি আমাৰ 6/7 হয় টাইম কিমান লাগিব 7/6 আৰু সেই বস্তুটোকে আমি ইয়াতে এপ্লাই কৰিছো এইখিনি ক্ষেত্ৰত সো 27 into 7/6 হ'ব এটা 27 মিনিট into 7/6 সো 27 into 7/6 আৰু ইয়াতে কিমান হৈ যাব প্লাস 63 into 6/7 আমি যদি ক্যান্সেল কৰো ইয়াতে 7963 আৰু ইয়াৰ পৰা আমি কিমান পাই যাম অবভিয়াসলি আমি এটো 54 9654 ইয়াতে যদি আপোনালোকে চাই 3 এ ক্যান্সেল কৰিব 32 আৰু 39 ওকে 3927 326 so obviously to 63/2 plus 9654 এইখিনি আমাৰ মিনিটছত আছে ওকে এইখিনি আমাৰ মিনিটছত আছে এতিয়া 63/2 মানে obviously আমি লিখিব পাৰিম 31 minute and half second 31.5 minute 31.5 minute plus 54 minutes মই লিখিব পাৰো ওকে সো এতিয়া আপোনালোকে হাফ মিনিট মানে কিমান 30 seconds obviously 31 আৰু 54 কিমান হৈ যাব 85 minute 85 minute আৰু আধা মিনিট মানে আমাৰ 30 seconds তাৰমানে 85 minute 30 seconds আমাক লাগি যাব পুৰা পুৰিকে সো এতিয়া যদি আমি চাও যদি 85 minute 30 second আমাক লাগিছে ওকে ইমানখিনি লাগিছে সো obviously আমি আৰম্ভ কৰিছিলো 8:25 am 8:25 am আমি আৰম্ভ কৰিছিলো ইয়াৰ পৰা আমি কি প্লাস কৰি দিব লাগিব কিমান টাইমত পাম 85 minute 30 second আমি প্লাস কৰিব লাগিব ওকে হোম টু অফিসৰ ঘৰৰ পৰা অফিসৰ লৈকে সো এতিয়া এই 85 মিনিট তাৰমানে 8:25 8:25 মিনিটৰ আমি আৰম্ভ কৰিম 85 or 60 মিনিট তো আপোনালোকে এক্সট্ৰাকে উলিয়াই আনক 60 মিনিট আৰু এটো হৈ গল আমাৰ 25 মিনিট 25 মিনিট আৰু ইফালে হৈ গল আমাৰ প্লাস 30 সেকেন্ড আমাৰ অলৰেডি আছে সো এতিয়া এই 60 মিনিট মানে 1 আৱাৰ সো 8 ঘন্টা 25 মিনিট তাৰমানে 9 বাজিলে 9 এটো 25 মিনিট আৰু এটো 25 মিনিট মিলিপ্লাই আমাৰ 50 950 আৰু ইফালে 30 সেকেন্ড তাৰমানে 9 am 50 minutes আৰু 30 seconds এই টাইমটো আমি পাইছো এটো টাইমত তেও will reach the office এটো টাইমতে তেও অফিস গৈ পাব সো এটোই বস্তু আছিল সো আমি ইয়াতে যেতিয়া আৰম্ভ কৰিছো এই বস্তুটো এটো মেথড নাম্বাৰ 2 এটো মেথড নাম্বাৰ 2 সো মেথড 2ত আপোনালোকে জাস্ট কি কৰিছে আমি যিমানখিনি আমাৰ ডিসটেন্স লাগে সেইখিনি আমি কম্পেয়াৰ কৰি লৈছো সো এটো মেথড নাম্বাৰ 2 হয় বাকি মেথড নাম্বাৰ 1 টো আপোনালোকে কৰিব পাৰে দুইটাৰ পৰা আপোনালোকে আনসাৰ যেটো পাব 9 am 50 minutes and 30 seconds এ পাব ওকে সো কোৱেশ্চনটো দীঘলীয়া হলেও কোৱেশ্চনটো ক্ৰিটিক্যাল হলেও কোৱেশ্চনটো ইম্পৰ্টেন্ট আহি যোৱা কোৱেশ্চন এই কাৰণে এই কোৱেশ্চনটো আপোনালোকৰ আগত মই ডিসকাস কৰিম সো নেক্সট এতিয়া চাওক ইয়াতে কি লিখিছে এ পারসন ট্ৰেভেলস ফ্ৰম ওয়ান প্লেস টু আনাদাৰ এটা জায়গাৰ পৰা আনটা জায়গালৈ গৈ 60 কিলোমিটাৰ পাৰত গৈছে এন্ড ৰিটাৰ্নস এট 75 কিলোমিটাৰ ৰিটাৰ্ন কিন্তু 75 ত কৰিছে আৰু আমাক টোটাল টাইমটো কিমান লাগিছে 6 ঘন্টা লাগিছে বুলি কৈছে আমাক ডিসটেন্সটো উলিয়াব দিছে সো এটো প্ৰশ্ন কৰাৰ দুটা উপায় আছে প্ৰথম কথাটো হল যে আমি ডিসটেন্সটো যেহেতু গম নাপাও মই যদি এটো ফৰ্মুলা ডাইৰেক্ট এপ্লাই কৰিবলৈ চাও এই কোৱেশ্চনটোত আপোনালোকে এটা কাম কৰিব পাৰিব a to b আপোনালোকে যেটো ডিসটেন্স ধৰিছে হেতু d কিলোমিটাৰ বুলি ধৰি লওক say a is the starting point b is the destination বা ending point d কিলোমিটাৰ বুলি ধৰিছো আৰু মই ধৰিছো যে a ৰ পৰা b লে যেতিয়া গৈছে ধৰি লওক x কিলোমিটাৰ পাৰ আৱাৰ স্পিডত বস্তু এটা গৈছে আকৌ যেতিয়া b to a ৰিটাৰ্ন কৰিব y কিলোমিটাৰ পাৰ আৱাৰত ৰিটাৰ্ন কৰিছে y কিলোমিটাৰ পাৰ আৱাৰত ৰিটাৰ্ন কৰিছে এতিয়া ইয়াৰ পৰা যদি মই টাইমটো উলিয়াবলৈ চাও সে a to b টাইম a ৰ পৰা b লে যেতিয়া গৈছে কিমান টাইম লাগিব obviously d কিলোমিটাৰ ট্ৰেভেল কৰিছে আৰু আমি যেটো ফৰ্মুলা পাও ডিসটেন্স ইজ ইকুৱেল টু স্পিড ইনটু টাইম সো টাইম টু কেনেকে উলিয়াম ডিসটেন্স বাই স্পিড কৰি দিলে উলাই যায় সো obviously ডিসটেন্স টু যেহেতু এটা d উলাই আছে
ডি হৈ আছে আৰু আমাক স্পীড আমাক ইয়াত কি বুলি আছে এক্স কিলোমিটাৰ বুলি ধৰিছিলোঁ চ' এক্স এৰ পৰা বিলে যেতিয়া গৈছে এই যোৱা টাইমটোৰ কথা কৈছোঁ ঠিক আছে চ' নেক্সট আকৌ টাইম বি টু এ বিৰ পৰা এ যেতিয়া ৰিটাৰ্ণ কৰিব চ' অবভিয়াছলি এইটো কিমান হৈ গৈছে বিৰ পৰা এ যেতিয়া ৰিটাৰ্ণ কৰিব চ' অবভিয়াছলি এইটো ডি কিলোমিটাৰ চ' ডি ডিভাইড আৰু এইটো হৈ গৈছে আমাৰ ৱাই দিছ ৱাই এই ৱাই স্পীডটোৱে আমি ডিভাইড কৰি দিম চ' এ টু বি যিটো আমাক সময় লাগিছে সেইটো ডি বাই এক্স আৰু বি টু এ ৰিটাৰ্ণিং যিটো জাৰ্ণি হয় তাতে যিটো সময় লাগিছে সেইটো আমাৰ ডি বাই ৱাই বুলি ওলাইছে চ' এতিয়া যদি এই দুইটা টাইম টোটেল টাইমটো যদি উলিয়াব লাগে আমি যোৱা টাইমটো আৰু ৰিটাৰ্ণিং টাইম দুইটা টাইমে যদি আমি প্লাছ কৰি দিওঁ আমাৰ যিটো টোটেল টাইম হ'ব সেইটো আমাৰ ওলাই যাব চ' অবভিয়াছলি টোটেল টাইমটো মই কেনেকৈ উলিয়াম টোটেল টাইমটো উলিয়াবৰ কাৰণে আপুনি ডি বাই এক্স প্লাছ ডি বাই ৱাই এই দুটা বস্তু মই প্লাছ কৰি দিম চ' অবভিয়াছলি টোটেল টাইম টি বুলি ধৰিছোঁ টি উইল বি ইকুৱেল টু দিছ উইল বি এক্স আৰু এইটো এক্স ৱাই এলচিএম হৈ যাব এক্স ৱাই চ' এইটো ডি ৱাই প্লাছ ডি এক্স হৈ যাব এইখিনি পাম চ' এইটো যদি মই লিখোঁ ইয়াতে যে টোটেল টাইম টি উইল বি ইকুৱেল টু dy plus dx by xy x into y okay so ইয়াৰ পৰা যদি টোটেল টাইম t will be equal to dy dx obviously d টো যদি মই কমন লৈ লওঁ তো ইয়াতে x plus y থাকিব আৰু তলত আমাৰ xy থাকিব তো এটো পাম so obviously মোক যদি ডিসটেন্স লাগে ইয়াৰ পৰা d টো লাগে এই ইকুৱেশ্যনটোৰ পৰা যদি মই d উলিয়াও আপোনালোকে মন কৰিব so যদি মোক ডিসটেন্সটো লাগে d will be equal to কি হৈ যাব xy টো ইফালে আহি যাব তাৰ মানে xy by আৰু এই এক্স ৱাইটো এক্স প্লাছ ৱাইটো আমাৰ তললৈ গুচি যাব এক্স প্লাছ ৱাই ইনটু টাইম টি এই ফৰ্মুলাটো আমি উলিয়াব পাৰিম আমাৰ ডিষ্টেন্সটো যদি আমাৰ যোৱাৰ স্পীডটো আৰু আহাৰ স্পীডটো বেলেগ থাকে আৰু টোটেল টাইমটো আমাক উলিয়াব লাগে তেতিয়া আমি ডাইৰেক্টলি এই ফৰ্মুলাটো যদি এপ্লাই কৰোঁ সো ডি ইজ ইকুৱেল টু এক্স ৱাই এক্স মানে হৈ গ'ল আমাৰ যোৱা স্পীডটো অ'কে যোৱা স্পীডটো আৰু ৱাই মানে হৈ গ'ল আমাৰ ৰিটাৰ্ণিং স্পীডটো আৰু টি মানে হৈ গ'ল আমাক টাইম কিমান টাইম আমাক লাগিছে তেতিয়া আমি ডাইৰেক্টলি এইটো কৰিব পাৰোঁ চ' এই ফৰ্মুলাটো যদি আমি ডাইৰেক্টলি এই প্ৰশ্নটোত এপ্লাই কৰোঁ ধৰি লওক আমাৰ এইটো এক্স তাৰমানে এক্সৰ মানটো আমাৰ 60 হৈ আছে ৱাইৰ মানটো আমাৰ 75 হৈ আছে আৰু টোটেল টাইমটো আমাক 6 আৱাৰ্ছ লাগিছে চ' অবভিয়াছলি এই বস্তুটোত যদি মই এপ্লাই কৰোঁ চ' ইয়াতে আমি ডিষ্টেন্স ডি উলিয়াম চ' ডি উইল বি ইকুৱেল টু আমাৰ এক্স ৱাই বাই এক্স প্লাছ ৱাই ইনটু টোটেল টাইম ইজ টি চ' অবভিয়াছ কেছ আমি ইয়াতে যদি এপ্লাই কৰোঁ এক্স ইনটু ৱাই আমাৰ 60 হৈ আছিল যোৱা স্পীডটো আৰু যিটো ৰিটাৰ্ণিং স্পীড আছিলে সেইটো এবাৰ চাম চ' 60 ইনটু 75 60 ইনটু 75 বাই 60 প্লাছ 75 60 প্লাছ 75 60 প্লাছ 75 আৰু টাইমটো আমাৰ 6 আৱাৰ্ছ লাগিছে 6 চ' এইখিনি কেলকুলেশ্যনে যদি আমি কৰি দিওঁ আমি ডাইৰেক্টলি যিমান ডি হয় ডিৰ মানটো আমি পাই যাম আমাক ডিষ্টেন্সে যিহেতু সুধিছে চ' অবভিয়াছলি ইয়াত যদি মই কেলকুলেশ্যন কৰোঁ তো 60 ইনটু 75 বাই এইটো হৈ যাব আমাৰ 135 ইনটু 6 অ'কে এই বস্তুটো আমি 5এৰে কেঞ্চেল কৰিম অ'কে 5এৰে যদি মই কেঞ্চেল কৰোঁ এইটো হৈ যাব 515 আৰু এফালে হৈ যাব আমাৰ 27 অ'কে 27 আকৌ মই কেঞ্চেল কৰিম 3 5 15 আৰু 3 9 27 তাৰমানে এইটো হৈ যাব 60 ইনটু 5 বাই 9 ইনটু 6 চ' এতিয়া এই 6 আৰু 9 3ৰে কেঞ্চেল কৰি দিব 3 2 3 3 আৰু এফালে কেঞ্চেল কৰি দিব 20 তাৰমানে 20 ইনটু 5 ইনটু 2 চ' 20 ইনটু 5 ইনটু 2 যেতিয়া মই কৰিম অবভিয়াছলি মই কিমান পাম এইটো 200 কিলোমিটাৰ অ'কে তাৰমানে এই যিটো 200 কিলোমিটাৰ পাইছোঁ আমি কি পাইছোঁ এইটো 200 কিলোমিটাৰ যেতিয়া আমি এৰ পৰা বিলে গৈছোঁ এৰ পৰা বিলে যেতিয়া গৈছোঁ এৰ পৰা বিৰ যিটো টোটেল ডিষ্টেন্স সেইটো আমাৰ এৰ পৰা বিৰ যিটো ডিষ্টেন্স সেইটো 200 কিলোমিটাৰ কিন্তু কুৱেশ্যনটো যদি এই 200 কিলোমিটাৰটো ঠিকে আছে কিন্তু কুৱেশ্যনটোত যদি আমি মন কৰোঁ ইয়াতে আপোনালোকে চাব ফাইণ্ড দি টোটেল ডিষ্টেন্স ট্ৰেভেল তাৰমানে যেতিয়া গৈছে এৰ পৰা বিলে তেতিয়া কিমান কভাৰ কৰিব 200 কিলোমিটাৰ আকৌ সি ৰিটাৰ্ণো কৰিছে বস্তুটোৱে ভেহিকেলখনে আকৌ ৰিটাৰ্ণ কৰিছে বি টুৱে যেতিয়া ৰিটাৰ্ণ কৰিব তেতিয়াও তেওঁ 200 কিলোমিটাৰ ট্ৰেভেল কৰিব চ' এই ক্ষেত্ৰত
যেটো আমাৰ টোটাল ডিসটেন্স বনিব এটো কিমান হৈ যাব 200 প্লাস 200 তাৰমানে 400 কিলোমিটাৰ তেও টোটাল ট্ৰেভেল কৰিব সো আনসাৰটো যেহেতু আপোনালোকে 200 মাৰ্ক কৰি নাহিব অপশনটো চেক কৰিব সো আমাৰ অহা ডিসটেন্স আৰু যোৱা ডিসটেন্স দুইটা মিলাই প্লাই কৈছে যদি আমাক অকলে ওয়ান ওয়ে ডিসটেন্সটো যদি হুদিলে হয় যে আপোনালোকে যাওতে কিমান ডিসটেন্স লাগিছে ইন দ্যাট কেস আমি 200 কিলোমিটাৰ বুলি কলো হয় কিন্তু ইয়াতে আমি অহা যোৱা দুটা ডিসটেন্সে ট্ৰেভেল কৰিব দিছে সো অবিয়াসলি 200 প্লাস 200 400 কিলোমিটাৰ ট্ৰেভেল কৰিব ওকে আহে বুজি পাইছে সো এতিয়া আজি আমি ক্লাসটো এখিনতে হেক কৰিম এটো যেহেতু সেকেন্ড ক্লাস হয় আমাৰ আৰু স্লাইডস আছে সো নেক্সট আমি যেতিয়া বিগিন কৰিম আমি আকৌ কিছুমান বেলেগ বেলেগ কনসেপ্ট যেনেকৈ আমাৰ লেট আৰ্লি এটা কনসেপ্ট এটা আছে যেতিয়া আমি কিবা এটা স্পিডেৰে ট্ৰেভেল কৰিম তেতিয়া আমি 15 মিনিটস লেট হৈ যাও আকৌ যদি আমি কিবা এটা স্পিডেৰে ট্ৰেভেল কৰো তেতিয়া আমি 15 মিনিটস আৰ্লি হৈ যাও সো এনেকুৱা আমাৰ চাৰিটা কেস আছে সো এই কনসেপ্টটো আমি 3 নম্বৰ ক্লাস আমাৰ যেটো 3 নম্বৰ ক্লাস হ'ব ইন আৱাৰ ক্লাস নম্বৰ 3 উইল ডিসকাস দিস কনসেপ্ট সো আজিৰ ক্লাসটো আমি ইমানতে হেক কৰিম আশা কৰো আপোনালোকে আমাৰ বেংকিং চেনেলটো ফলো কৰি আছে সো যিসকলে ফলো কৰিছে তেওঁলোকে ওয়েল এন্ড গুড আৰু যিসকলে এতিয়ালৈকে আমাৰ ফলো কৰা নাই কাইন্ডলি চেনেলটো সাবস্ক্ৰাইব ফলো এন্ড লাইক কৰি দিব আৰু আমাৰ যিবোৰ পিডিএফ আছে আমাৰ টেলিগ্ৰাম চেনেলত গৈ পেলাই আপোনালোকে এক্সেস কৰিব পাৰিব সো আমি নেক্সট ক্লাছত আকৌ লগ পাম 3 নম্বৰ ক্লাছত যত আমি বাকি ডিফারেন্ট টাইপস অফ কনসেপ্ট আমি ডিসকাস কৰিম ওকে সো এতিয়া আজিৰ কাৰণে আমি থ্যাংক ইউ